জন্মনি ৰাভা অপৰাধী আছিল নে জন্মনি ৰাভা সন্ত্ৰাসবাদী আছিল কিয় জন্মনি ৰাভাৰ বাহগৃহলৈ গৈ এবাৰ খবৰ লবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা আৰু আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংহে সময় পোৱা নাই এই প্ৰশ্ন উত্থাপন কৰিছে অসমীয়া যুৱ মঞ্চই লগতে অসমীয়া যুৱ মঞ্চৰ কাৰ্যকৰী সভাপতি ধৰ্মকান্ত গগৈয়ে মুখ্যমন্ত্ৰী আৰু আৰক্ষী সঞ্চালক প্ৰধান গৰাকীলৈ প্ৰশ্ন উত্থাপন কৰি কৈছে যিদৰে এদিন পূৰ্বে জালুকবাৰীত যি পথ দুৰ্ঘটনাত সাতগৰাকী ছাত্ৰ মৃত্যুবৰণ কৰিছিল মৃত্যুবৰণ কৰা ছাত্ৰগৰাকীৰ বাবে মুখ্যমন্ত্ৰীয়ে যি তৎপৰতা দেখুৱাইছে সেই একেই তৎপৰতা কিয় জন্মনি ৰাভাৰ দুৰ্ঘটনাটোৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী নাইবা আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে দেখুওৱা নাই ইয়াকে লৈ প্ৰশ্ন উত্থাপন কৰিছে অসমীয়া যুৱ মঞ্চই জন্মনি ৰাভাৰ মৃত্যুৰ কেইবাদিনো উকলিল কিন্তু এতিয়ালৈকে জন্মনি ৰাভাৰ বাসগৃহলৈ গৈ নাইবা জন্মনি ৰাভাৰ দুৰ্ঘটনাটো তদন্তৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে কিন্তু তৎপৰতা দেখুওৱা নাই যি তৎপৰতা অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ সাতজনকৈ ছাত্ৰৰ মৃত্যুৰ ক্ষেত্ৰত দেখুৱাইছে মুখ্যমন্ত্ৰী নাইবা জিপি সিঙে ইয়াকে লৈ আজি প্ৰশ্ন উত্থাপন কৰিছে অসমীয়া যুৱ মঞ্চৰ আৰু লগতে মুখ্যমন্ত্ৰীলৈ প্ৰশ্ন কৰিছে যে কিয় জন্মনি ৰাভাৰ মৃত্যুৰ তদন্তৰ তৎপৰতা দেখুওৱা নাই মুখ্যমন্ত্ৰীয়ে জন্মনি ৰাভা অপৰাধী আছিল নে জন্মনি ৰাভা সন্ত্ৰাসবাদী আছিল ইয়াকে লৈ আজি মুখ্যমন্ত্ৰীক প্ৰশ্ন উত্থাপন কৰিছে অসমীয়া যুৱ মঞ্চই এতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰী আৰু ডিজিপি মহোদয়লৈ আমাৰ প্ৰশ্ন যে কৰ্তব্যত নিয়োজিত হৈ থকা এগৰাকী আৰক্ষী বিষয়া দুৰ্ঘটনা এক্সিডেণ্টেল যদিও ডেথ হ'ল তেতিয়াহ'লে তেওঁ ঘৰলৈ অসম আৰক্ষী উৰ্ধতন কৰ্তৃপক্ষ ডিজিপি মহোদয় অথবা মুখ্যমন্ত্ৰী মহোদয় আজিলৈকে নোযোৱা কাৰণ কি অৰ্থাৎ এই ঘটনাটো এনেকুৱা হৈছে নেকি যে ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি পুনৰবাৰ আমি কৈছোঁ যে ঘটনাটো এনেকুৱা হৈছে নেকি অসম আৰক্ষী যে ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি এইকাৰণে ক'বলগীয়া হৈছে যে যোৱাকালি সংঘটিত হোৱা ঘটনাটো অতি দুখজনক আঠজনকৈ ছাত্ৰ বিয়োগ হৈছে আমি দুখ প্ৰকাশ কৰিছোঁ অসমীয়া যুৱ মঞ্চৰ তৰফৰ পৰা ফৰেঞ্চিকৰ দল বহিৰাজ্যৰ পৰা আহিছে ভাল পাইছোঁ জোনমণি ৰাভাই 24 ঘণ্টা ডিউটিত নিয়োজিত হৈ থকা বুলি আসাম মেনুৱেল এক্টে তেওঁলোকৰ যিখন আইন অসম পুলিচ যিখন মেনুৱেল এক্ট যিখন অসম পুলিচৰ আইন যিখন আইনৰ অধীনত তেওঁলোকক কাম কৰিবলৈ দিয়া হয় সেই আইনৰ 66 নম্বৰ ছেকশ্যনত কোৱা হৈছে যে এগৰাকী অফিচাৰে যদি তেওঁ ছাছপেনশ্যন অথবা ছুটীত নাথাকে তেতিয়াহ'লে 24 ঘণ্টাই ডিউটিত নিয়োজিত হৈ থাকে এতিয়া অসম আৰক্ষী প্ৰতিগৰাকী আৰক্ষী বিষয়ালৈ আমি সুধিব বিচাৰিছোঁ যে আপোনালোকৰ যি ৱেট আপোনালোকৰ যি আচলতে পজিশ্যন এজন মানুহৰ সমতুল্য নহয় নেকি আপোনালোকক অসম আৰক্ষীৰ মুৰব্বীয়ে অথবা অসমৰ মুখ্যমন্ত্ৰীয়ে গৃহ বিভাগৰ মুৰব্বীয়ে মানুহ বুলি নাভাবে নেকি আপোনালোকক জীৱ বুলি তেওঁলোকে তুলনা নকৰে নেকি যে তেওঁলোকৰ বিভাগত কাম কৰা এগৰাকী বিষয়া মৃত্যুবৰণ কৰা আজি 14 দিন হৈ গ'ল অসম আৰক্ষী এজন বিষয়াই গৈ তেওঁ মাতৃৰ তেওঁ ঘৰত গৈ এষাৰ মাত লগোৱা নাই তাৰ মানে কি তাৰ মানে তেওঁলোকে জানে নেকি যে এই গোটেই মৃত্যুটোত অসম আৰক্ষীৰ নিজে জড়িত হৈ আছে যে চৰকাৰী কোনোবা এটেণ্ডেঞ্চি জড়িত হৈ আছে জোনমণি ৰাভাই তেওঁলোকৰ কথা মনা নাছিল শুনা নাছিল যি কাৰণে এই মৃত্যুক লৈ চৰকাৰে ভাল পাইছে আৰু তাৰ জৰিয়তে কালি হৈ যোৱা দুৰ্ঘটনাটোৰ জৰিয়তে এটা কথা সুস্পষ্টভাৱে দেখাই দিব বিচাৰিছে যে জোনমণি ৰাভা পুলিচ বিষয়া হ'লেও আমি কিন্তু তেওঁ পক্ষত নাই